কথাটো হৈছে আজি লিসার বার্থডে এইকাৰণে মই আজি লিসার বার্থডে গৰ বুলি এটা ভিডিও বনাইছিলো সো বেসিক্যালি আজি হৈছে অলপ ৰচা আইবল প্ল্যানটো অলপ বেলেগ আছিল কিন্তু লিসার মাক আহি প্ৰকোপ হ'ল আৰু আন্টিয়ে ব্লগটো চাওক আন্টি এনিৱেজ আই লাভ ইউ আই নো ইউ লাভ মি টু ডোন্ট মাইণ্ড উই লাভ ইউ উই লাভ ইউ তাৰপিছত এতিয়া কথাটো হ'ল যে প্লেনটো বহুত বেলেগ আছিলে কিবা বেলেগ ধৰণৰ প্লেন আছিলে কিন্তু আনফৰ্চুনেটলি আনটি আহি গ'ল কাৰণে অলপ আমি পষ্ট কৰিব লগা হৈছে অলপ মানে ডিলে হৈ গ'ল তাৰপিছত আমাৰ দুটা ৰুম পাৰ্টনাৰ বৰ্তমান বেলেগ এটা লোকেশ্যনত গৈছে আৰু তেওঁলোকক আমি আণ্ডাৰগ্ৰাউণ্ড কৰিব লগা হৈছে তেওঁলোকক আমি এতিয়া বৰ্তমান এক্সপ'জ নকৰোঁ ৰাতি এক্সপ'জ কৰিম তাৰপিছত সেইটোৱে আৰু ৰাস্তাত আমাক লিচা এৰি থৈ গুচি গ'ল ইয়াৰ কাপোৰ ইয়াৰ কি আনিছে বেগ আনিছে আজি বাৰ্থডেৰ লগত মেচিং কাপোৰৰ লগত পিন্ধিব কিন্তু কাপোৰ আনা নাই আগতে বেগটোহে আনিছে তাৰপিছত নাপালে একো বিচাৰি এছ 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 গৈ আছে এছ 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 কালি বন্ধ হৈ গ'ল ন এছ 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 কালি বন্ধ হৈ গ'ল তাৰপিছত এতিয়া নাজানো এতিয়া আমি হাৱা খাই গৈ আছোঁ আৰু আমি পাম আৰু বহুত সোনকালে আমাৰ ৰুম আৰু ৰুম পাই পেলাই আমি দেখাই আছোঁ ৰুমত কি হয় আৰু যোৱাকালি ৰাতিৰ কি হৈছিলে সেইখিনিও ৰিকেপ কৰি চাই লওক চবে মেরে তো এল লাগ গয়ে হেণ্ডিং টুৱৰ্ডছ আৱাৰ কিংডম ও বি বেয়া ডাঙৰ কেক মোৰ কেক চেক দেখিলে ভাঙি চাঙি দিব মন যায় নন্দিল এইফালে এইফালে এইটো ৰাস্তা শুনতে পাইছ ইদারে ঘুই দি দেবে হাত তো মেকআপ করবে ছি আরে
Oh, thank you. Good morning, baby. So basically, I'm in the hotel. Birthday party dibo lagi agindre ya sokku tolot darks darks sokke bhal suggestion diyesu kitya birthday party 15 janot ke besi manu nama dibo no hobe apuni jibor iman kostabo iman kostabo de tar tumi gimana kitya amoy last sokke kini ami ubera jabala paisa nai guys ami basot goy asu nijor bijjat nai dibo ahi pale ubera ahili oh ubera jam ubera jam Yes, I had a little bit. What's the name? Finally, birthday gone. Birthday gone. I'm going to go to the house. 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 Auntie, bye bye. What's the name? So finally, North East Global Exam. What's that?